কি খালা দাদাক কয় দিয়া আজি একদম কামেই কাম ঘৰত আধা কাপৰ মেচিনত দিছোঁ আৰু অলপমান চাহফত দি থৈছোঁ যিখিনি মই ব্ৰাছ মাৰি ধুব লাগিব আৰু ৰাতিপুৱাই চাহ একাপ খাই লৈ বাবু মানুহকো খুৱাই ললোঁ আৰু পূৰা কামত বিজি হৈ গৈছোঁ কাৰণ কাইলৈ ঘৰত ভাগৱত এখন পাতিছোঁ সেইকাৰণে সকলোবোৰ কীৰ্তন বন কৰি চাফ চিকুণ কৰিব লগা হৈছে আৰু আপোনালোক সকলোকে ৱেলকাম কৰিছোঁ আজি মই মাজলৈ আৰু কি খালা কি খাইছিলা আৰু কি খাইছিলা মই মাক চুকটি পতা মাৰি দি আছোঁ চুকটি কেনেকৈ কয় দাদা ক'ত হাঁহ কৰিলে চাওঁ মুকলি জাতো দাদা হাঁহ কৰি দিছে আৰু ক'ত চাওঁ আৰু ডালতো ন চাওঁ কাম বন কৰোঁ শেষ হ'ল আৰু এতিয়া ভাত খাবৰ সময় হৈছে আজি এইখিনি দুপৰীয়াৰ পৰা ভেজফালি অকণমান ৰেডি কৰি লৈছোঁ দুপৰীয়া আহাৰ চালাদ তিতা কেৰেলা ভাজি আলু ভাজি আৰু ৰঙালাও কবি ভাজি অকণ দালি এতিয়া বাবু মানে আবেলি কিবা এটা দিবৰ হৈছে সিহঁতে ফাকাৰত হৈছে আৰু সিহঁতক ফিটভিন মই আনি দিছিলোঁ কিন্তু গাখীৰত ফিটি দিবা পানীত ফেটি দিলে নাখায় এনেকেই মই সেইকাৰণে গুটি কৰি অকণমান ফিডবিম সিহঁতক খোৱাবলৈ চেষ্টা কৰিছোঁ আৰু এটা গিলাচত দুচামুচ ফিফবিম দিছোঁ আৰু অকণমান কাষ্টাৰ্ড দি ধুনীয়াকৈ দুটা গিলাচ গাখীৰ দি পেলাই মিলাই লৈছোঁ ফিডবিমত কিমান ভৰপূৰ পৰিমাণৰ ভিটামিন থাকে আৰু বেবীৰ কাৰণে কিমান ভাল সকলোৱেতো জানেই কিন্তু ইহঁতক ইমান চেষ্টা কৰিব নোৱাৰোঁ খুৱাব সেইকাৰণে মাজে মাজে এনেকৈ অকণ বধি কৰি দিওঁ এটা চচপেন পাতি দিছোঁ তাতে গাখীৰ দিছোঁ আৰু অকণমান চেনি দিছোঁ কাৰণ ফিডবিমতোটো মিঠাটো থাকেই মিঠাই মিঠাটো মই অলপ কমাই দিছোঁ আৰু গাখীৰখিনি উতলি আহিলে এইখিনি ইয়াতে মই কাষ্টাৰ্ড পাউদাৰ দি দিছোঁ আৰু এইখিনি ফিডমিঙৰ পাতি পাউদাৰ বলি লৈছিলোঁ সেইখিনিও দি দিছোঁ আৰু কাষ্টাৰ্ডটো দি পেলাই বনাই দিলে সিহঁতক ফিডমিঙৰ যিটো গোন্ধ এটা আহে যে সেইটো সিহঁতে ভৰিব নোৱাৰে আৰু খায়ো সেইকাৰণে মই মাজে মাজে প্ৰায় এনেকৈ সিহঁতক বনাই দিম আৰু এইখিনি হৈ গ'ল মই ইমানখিনিতেই ৰাখিম কাৰণ কাষ্টাৰ্ড দিছোঁ অকণমান ঠাণ্ডা হ'লেই কাষ্টাৰ্ড বেছি গাঢ়া হৈ যায় বেছি ডাঠ হৈ যায় সেইকাৰণে সেইখিনি এতিয়া অফ কৰিম আৰু অকণমান সময় ফ্ৰিজত থোৱা নাছিলোঁ মই নৰ্মেল ঠাণ্ডা কৰিলোঁ কৰি ইয়াতে অলপ ড্ৰাই ফ্ৰুটছ দি পেলাই অকণমান ডিজাইন কৰি দিছোঁ যাতে সিহঁতে খাবলৈ ভাল পায় অকণমান ড্ৰাই ফ্ৰুটছ দিলোঁ কল দিছোঁ আৰু আপেল এনেকৈ মিক্স কৰি পেলাই দিম thay khăn lấy sẵn nè bà bố khăn lấy sẵn, ui, bà bố ৰ'দটো ওলোৱা নাই বতৰটো ঠিকে আছে বাৰু কিন্তু একদম গৰমটো বহুত বেছি লাগিছে গৰম আৰু তেনেও কিবা কাম নকৰা নিচিনা হৈছে তাতে আকৌ ৰাতিপুৱা ৰাতিপুৱাই ৰেডি হৈছোঁ চাদৰ মেখেলা কিনি গৰমত আজি পাম মানে বহুত কষ্ট পাম চাদৰ মেখেলা কিনিছোঁ আজি মানে তিথিভাগ ৰাখিছোঁ ভকত আহিব নহয় বা বেছি মানুহ নহয় দুজন ভকত আহিব আৰু তেওঁ ৰাতি থাকিব ৰাতি ভাগৱত পাঠ কৰিব ভাত খোৱা হ'ব ত' এতিয়া এঘাৰটা বাজিছে তেওঁ তেওঁলোকে আকৌ কীৰ্তনভাগ লৈ আহিব ভৰি চৰিয়াই পিঠালৈ আনিব লাগিব সেইকাৰণে এই গেলা গৰমত একদম চাদৰ মেখেলা কিনি দিন দি দেখাই ঠিকম আপোনালোকক চাই থাকিব বিচাৰোঁ বাবু দুষ্ট দেখিছে দৰ্জাখন খুলিবই নোৱাৰে একদম মানি থাকে বাহিৰত আৰু আমিতো ভাড়াঘত থাকোঁ আৰু ইহঁতে এনেকৈ কোনোবা বাহিৰৰ মানুহ আহিলে আৰু পাতে খুবেই ভাল পায় দুয়োজন ভকৱতৰ লগতে কাকা মুগী মাতি ইমান ধুনীয়াকৈ ফূৰ্তি কৰিছে আৰু এইফালে ভাগৱতো আৰম্ভ হৈ গ'ল সন্ধিয়া বহু দেৱ কৃষ্ণ কম সন্দম দহীন কৃষ্ণ সবাই আখেৰ স্মৃমাকৈ বেদ বেদ কলে